আপোনাৰ বা আপোনাৰ ঘৰত থকা সৰু ল'ৰা ছোৱালীৰ ডিঙিত পূজৰৰ দৰে অংশ বাঢ়ি অহাৰ দৰে আপোনাৰ সন্দেহ হৈছে নেকি আপোনাৰ যদি এই সন্দেহটো হৈছে তেনেহ'লে মোৰ লগত এই পৰীক্ষাটো কৰি চাওক আৰু আপুনি এই পৰীক্ষাটোৰ শেষত গম পাব যে আপোনাৰ ডিঙিৰ পিছৰ এইখিনি অংশত পুজৰ দৰে অংশ বাঢ়িছেনে নাই আহকচোন আমি একেলগে পৰীক্ষাটো কৰি চাওঁ পৰীক্ষাটো কৰাৰ বাবে আপুনি চকী এখনত বহি হাত দুখন পিছফালে লৈ দুইখন হাত এনেকৈ বান্ধিব আৰু চিধা কৰি দিব তাৰপিছত দুইখন হাত এনেকৈ চিধাকে দাঙি দিব আৰু আপুনি যদি এনেকৈ পিঠিখন চিধা ৰাখি হাত দুখন এনেকৈ পিছফালে দাঙিব পাৰিছে তেনেহলে আপোনাৰ ডিঙিত কোজৰ দৰে অংশ বা নেক হাম্পৰ সমস্যা এতিয়ালৈকে দেখা দিয়া নাই আৰু যদি আপুনি হাতখন এনেকৈ দাঙোতে আপুনি হালিব লগা হৈছে তেনেহলে আপোনাৰ এইখিনি অংশত অকণমান অকণমান নেক হাম্পৰ সমস্যাই দেখা দিছে আপোনাৰ যেতিয়া এই ডিঙিত নেক হাম্পটো হয় আপোনাৰ লাহে লাহে ডিঙিৰ পিঠিৰ ওপৰৰ এইবিলাক জেগাৰ মাংসপেশী দুৰ্বল হয় আৰু লাহে লাহে আপোনাৰ ডিঙিৰ বিষ হ'ব আৰম্ভ কৰে সেয়েহে আপুনি এতিয়াৰ পৰাই চেষ্টা কৰিব যাতে আপুনি শালি শালি মোবাইল ব্যৱহাৰ নকৰে বা হালি শালি যিকোনো কাম বহুত সময়ৰ বাবে নকৰে বহুত জৰি ভিডিঅ' সকলোকে শ্বেয়াৰ কৰি দিব থেংক ইউ